USTM Hondor Potpunor, we come on to Montepo. USTM Amagzi, Selinch, Zonai Sekia, Ohomor, we come on to Zonai Se. Ami Selinch, Grahon Kursu. USTM Ot, Oidhan Roto, Hikartir Babe, Amar Yad, Sakuri Ketot, Belekoi, Porikal Wahobo. Cable USTM Nohoi, Baki Rajor Ketotu, Ebemosha, Project Johobo. Akon Sorkare, Anakon Sorkar Hoi, and Zitit Gusor Yat, Okubitase. অসমৰ মানুহে ইউএছটিএমক বচাব ইমান লাগি গল কিন্তু মেঘালয় সরকারেটো বচাব লাগি যোৱা নাই এতিয়া আমি আৰু এটা আলোচনা কৰি আছো যে ইউএছটিএমত পাস কৰা লৰা ছোৱালীয়ে যাতে অসমৰ চাকৰি পৰীক্ষাত চাকৰি এডভাৰটাইজত যোগদান কৰিব নোৱাৰে তাৰ বেলেক ষ্টেটৰ সার্টিফিকেট গটিকে আমাৰ গুৱাহাটী ডিব্ৰুগড় ইউনিভাৰ্সিটি লৰাবিলাকে তাৰ কাৰণে সাফাৰ কৰি আছে এখানে তাকু মই লিগেল ডিপার্টমেন্টক এক্সাম লব দিছো যে ইউএসটিএমত পাস করা লড়া সোয়ালিয়ে অসমত যদি সাকরি বিচাৰে অসমত মেডিকেল বিচাৰে ইয়াত আৰু এটা পৰীক্ষা দিব লাগিব তার গুটে মানে অকল ইউএসটিএম বুলি নহয় পশ্চিমবঙ্গ কর্ণাটক মহাৰাষ্ট্ৰ সব বাহিৰা ইউনিভার্সিটি কিন্তু ইউএসটিএমৰ ওপৰত মোৰ খংটো অলপ বেছি কান্ত লোক পানী পেলাই আছে আমালৈকে এখন মেডিকেল কলেজ বনাই আছে এটাও পেচেন্ট নাই তাত এখন মেডিকেল কলেজ খুলিব পেচেন্ট থাকা বুলি ন্যাশনাল মেডিকেল কাউন্সিলৰ যিদিনাখন ইনস্পেকশ্যন আহিছে সিদিনাখন জোৰ কৰি পেচেন্ট ভৰাই লৈছে এতিয়া পেচেন্ট নাই আৰু তাতে মেডিকেল কলেজখন খোলাৰ দিনাখনে গুৱাহাটী মেডিকেল কলেজখন ধ্বংসৰ কামত লাগি যাব না সকলো ক্ষেত্ৰতে বিএ এমএ অসমীয়া লড়া পড়িব নালাগে নহয় তাতে আমাৰ ইয়াতো পৰ্যাপ্ত সিট আছে তাতে কিয় পড়িব লাগে তাতে পয়সা দি পড়িব ইয়াত বিনা পয়সাত পড়িব লাগিলে গুৱাহাটী ইউনিভাৰ্সিটিত মই সিট অলপ বঢ়াই দিম গতিকে মানে ইউএছটিএমএ আমাক যিটো চেলেঞ্জ দিছে সেইটো মনত ৰাখক যে হিমন্ত বিশ্ব শৰ্মাক চেলেঞ্জ দিছে অসমৰ ৰাইজক চেলেঞ্জ দিছে অসমৰ ৰাইজে নিৰ্বাচিত কৰা মুখ্যমন্ত্ৰী এজনক চেলেঞ্জ দিছে গতিকে ময়ো যি কৰিব লাগে লাহে লাহে শ্লো পয়জনত ময়ো কৰি থাকিম